আছামিজ ব্লক বি ইটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো নিশ্চয় আপোনালোক সকলো ভালে আছে ভিডিঅ' থামনিলা আৰু টাইটেল দি আপোনালোকে নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হ'ব গৈ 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 আছে বিশেষকৈ মহিলাসকলৰ বাবে আছে বহুতে বেছি ভাল খবৰ যিয়েটো যদি আপোনালোকে অৰুণয় আঁচনি প্ৰথমৰ ক্ষেত্ৰত আপোনালোকে আবেদন কৰিছিলে পোৱা নাছিলে দ্বিতীয় ক্ষেত্ৰত আবেদন কৰিছিলে পোৱা নাছিলে তেনেহ'লে তৃতীয় ওলাবলৈ গৈ আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা বৃহৎ ঘোষণা কেনেকুৱা ধৰণৰ কি কোনসকলে পাব সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোৰ ভালদৰে আলোচনা কৰিম ভিডিঅ'টো শেষলৈকে চাওক যিহেতু এটা লেটেষ্ট আপডেট আহিছে আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লাইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় বাৰু যিকি নহওক এতিয়া কথাটো হ'ল যে এই অৰুণয় আঁচনি অৰুণোদয় আঁচনি কোনসকলে পাব তো প্ৰথম অৱস্থাত এই আঁচনিখন যিহেতু ৰূপায়ণ কৰা হৈছিলে যে যিসকল দুখীয়া দৰিদ্ৰ সীমা ৰখাৰ তলৰ পৰিয়ালৰ মহিলা মহিলাসকলৰ বাবে তেনেদৰে ৰূপায়ণ কৰা হৈছিলে বা বিশেষভাৱে সক্ষম লোকসকলেও তেওঁলোকে পাইছিলে ত' তেনেক্ষেত্ৰত প্ৰথম অৱস্থাত বহুতে এনেদৰে আবেদন কৰিছিলে আৰু তেনেকুৱা ক্ষেত্ৰত কি হৈছিলে বহুতৰ নাম পাছত কটা গ'ল যিহেতু আঁচনিখনেই হৈছে দুখীয়া দৰিদ্ৰ সংখ্যা দলৰ পৰিয়ালৰ বাবে তাৰপৰা দ্বিতীয় পৰ্যায়ত ওলালে প্ৰথম পৰ্যায়ত বহুতখিনি তেনেদৰে থাকি যোৱাৰ বাবে দ্বিতীয় পৰ্যায়ত ওলালে দ্বিতীয় পৰ্যায়ত এতিয়া টকা বাৰশ পঞ্চাছ টকাকৈ পাই আছে এতিয়া কি কৰিছে তৃতীয় পৰ্যায়ৰ তৃতীয় পৰ্যায়ৰ বাবেও তেনেদৰে আবেদনৰ বাবে সেইখিনি যোজা চলাইছে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰোঁ কমিটি গঠন কৰি দিছে আৰু তৃতীয় এই যি অৰুণদয় ওলাবলৈ গৈ আছে কিয়নো এতিয়াও বহুতো তেনে মহিলা আছে যিয়ে নেকি তেওঁলোকে অৰুণদয় আঁচনি পোৱা নাই ত' সেইবাবে এইখিনি আবেদন ওলাবলৈ গৈ আছে এতিয়া কথা হ'ল যে কেতিয়ালৈ ওলাব কি কি কৰিব লাগিব প্ৰথম কথা আপোনালোকৰ ৰেচন কাৰ্ড থাকিব লাগিব আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ বহুতে কমেণ্টৰ জৰিয়তে সুধি আছিলে যে যদি ৰেচন কাৰ্ড নাই তেওঁলোকে যদি পাবলগীয়া মহিলা হয় ত' তেওঁলোকে পাব নাপায় যদি ৰেচন কাৰ্ড কিবা কাৰণে নাই আপোনালোকে যদি পাবলগীয়া তেনেহ'লে আপোনালোকে আবেদন কৰিলে ফৰ্মখন ল'ব লোৱাৰ লগে লগে আপোনালোকে নিশ্চয় সেইখিনি পাব কোনো বহুত বেছি চিন্তা কৰিব নালাগে ত' প্ৰথম কথা আপোনালোকে ৰেচন কাৰ্ডটো সেইখিনি থাকিলে আপোনালোকে পালে ত' তেনেক্ষেত্ৰত আপোনালোকে সেই মহিলাসকলে পাব আৰু বহুতে সুধি আছিলে বিশেষভাৱে সক্ষম তেওঁলোকে তেওঁলোকৰ বাবে এইখিনি দিয়া হ'বনে নহয় তেওঁলোককো কৈছো আপোনালোকেও তেনেদৰে পাব কোনো ক্ষেত্ৰত আপোনালোকে চিন্তা কৰিব নালাগে চ' এতিয়া কি কি লাগিব কি কি লাগিব মানে আপোনালোকৰ যিহেতু বেংক একাউণ্টত লাগিব কাৰণ কোনো সোনকালে চিন্তাটো আপোনালোকে ধনটো পাবলৈ হ'লে বেংক একাউণ্টটো লাগিব আপোনালোকৰ ডকুমেণ্ট আধাৰ কাৰ্ড পান কাৰ্ড যি যি আছে আপোনালোকৰ সকলোখিনি লাগিব বেংক পাছবুক জেৰেপ্ছ আপোনালোকে বৰ্তমান সময়তো গমেই পায় আধাৰ কাৰ্ডো আপোনালোকৰ হ'বই লাগিব আৰু আধাৰ কাৰ্ডটো আপোনালোকৰ লিংক হৈ থাকিব লাগিব আপোনালোকৰ একাউণ্টটোৰ নম্বৰটো তো সেইখিনি কথা আপোনালোকক সেইখিনিয়ে জনালোঁ মুঠৰ ওপৰত সকলোখিনি আপোনালোকে ৰেডি ৰাখিব ডকুমেণ্ট যি যি লাগে আপোনালোকৰ যি যি আছে আধাৰ কাৰ্ড পেন কাৰ্ড বেংক পাছবুক আদি কৰি সকলোখিনি ফৰ্ম যেতিয়া ওলাব আপোনালোকে সকলোখিনি পাব আৰু অনলাইন কেতিয়াও নহয় সেইখিনি অফলাইন যোগেদি হয় ত' সেইখিনি আপোনালোকক কথা জনালোঁ আৰু আপোনালোকৰ এই যি অনুষ্ঠান নতুনকৈ ফৰ্ম ওলোৱাৰ ক্ষেত্ৰত আপোনালোকৰ ডিচেম্বৰ আগে আগে অৰ্থাৎ আপোনালোকৰ ছেপ্তেম্বৰ মানত আপোনালোকৰ শেষৰ ফালে আপোনালোকৰ ফৰ্ম ওলোৱাৰ সম্ভাৱনা আছে নহয় আপোনালোকে ওলাব বাৰু যিকোনো ভিডিঅ'টো শেষলৈকে চাই থকা বাবে বহুতে বেছি ধন্যবাদ এইখিনি জনালোঁ আপোনালোকে আৰু নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ হ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি থ'ব লাগিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে বাই বাই আপোনালোকে শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ